কনিষ্ঠ ছাত্ৰক ৰেগিংৰ নামত প্ৰাণে মৰাৰ চেষ্টা কত পলাল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰী কিয় ৰাহুল আৰু অভিযুক্ত ছাত্ৰক বিচাৰি উলিয়াব পৰা নাই আৰক্ষীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সংঘটিত ভয়াৱহ ৰেগিং কাণ্ডক লৈ সৃষ্টি হোৱা প্ৰতিক্ৰিয়া এতিয়াও মাৰ যোৱা নাই দোষী ছাত্ৰক কঠোৰ শাস্তি প্ৰদানৰ দাবীৰে ৰাজ্যজুৰি দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰখাৰ সময়তে আৰক্ষীৰ চকুত ধূলি মাৰি এতিয়াও আত্মগোপন কৰি আছে উদণ্ড ছাত্ৰৰ দলটোক নেতৃত্ব দিয়া ৰাহুল ছেত্ৰী কিন্তু কোন এই ৰাহুল ছেত্ৰী এই ছবিকেইখনলৈ মন কৰক এৱে ৰেগিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰী ঘৰ লেখাপানীৰ 3 নং উদয়পুৰত দেখিবলৈ ভদ্ৰ যেন লগা চেহেৰাটোলৈ চাই আপুনি ভুল নাযাব এই চেহেৰাটোৰ আঁৰতে লুকাই আছে এজন ভয়াৱহ জিঘাংশু প্ৰবৃত্তিৰ লোক ৰেগিঙৰ নামত ওৰে ৰাতি ছাত্ৰক প্ৰহাৰ কনিষ্ঠ ছাত্ৰক ডিঙি চেপি হত্যাৰ চেষ্টা কৰিবলৈ কুণ্ঠাবোধো কৰা নাছিল ৰাহুলে কিন্তু নিজৰ এই কুকীৰ্তি লুকাই ৰাখিবলৈ সম্পূৰ্ণ চেষ্টা কৰি আহিছিল ৰাহুলে চাওক তেওঁৰ ফেচবুক প্ৰফাইলটোলৈ 3 দিন আগলৈকে ফেচবুকত সক্ৰিয় হৈ থকা ৰাহুলে আপলোড বা শ্বেয়াৰ কৰিছিল ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক হিচাপে নিজে অংশ লোৱা টক শ্ব'ৰ ভিডিঅ' তদুপৰি আপলোড কৰিছিল ইউটিউব অথবা চৰকাৰ বিৰোধী বাতৰিৰ কিছুমান ভিডিঅ' য'ত সমাজত হৈ থকা অন্যায় অবিচাৰ আদিৰ বিৰুদ্ধে সৰব ভূমিকাক লৈ আনক নীতিপাত দিবলৈ চেষ্টা কৰা পৰিলক্ষিত হৈছিল ৰাহুলক চাওক এইসমূহ ভিডিঅ'লৈ য'ত বিজুলী মাচুল বৃদ্ধি আকাশবাণী ডিব্ৰুগড়ৰ পৰা অসমীয়া বাতৰি প্ৰত্যাহাৰ আদিকে ধৰি কেতবোৰ বিষয়ত বুদ্ধিজীৱীৰ দৰেই মন্তব্য আগবঢ়াইছিল ৰাহুলে ডিব্ৰুগড়ৰ আকাশবাণী ৰেডিঅ' যেন বছৰ বছৰ ধৰি মানুহৰ আৱেগ আৰু অনুভূতি সৃষ্টি হোৱা যে আকাশবাণী ৰেডিঅ' অসমীয়া ভাষা দিয়ে বাতৰিবোৰ পৰিচালিত হৈ আছে এতিয়া তাক আঁতৰাই দিয়া হৈছে এই ক্ষেত্ৰতো কিন্তু সম্পূৰ্ণভাৱে অসম চৰকাৰ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাষত থকা মন্ত্ৰীমণ্ডলসকল বিধায়কসকলে সম্পূৰ্ণভাৱে মৌনতা ধাৰণ কৰি আহিছে আৰু আজি যি ইলেক্ট্ৰিচিটি প্ৰতিটো মানুহ ঘৰে ঘৰে লাগে কিয়নো মানুহবোৰ প্ৰয়োগ কৰিব নোৱাৰে কেৰাচিনৰ তেল ঘৰ জ্বলাব কাৰণে ঘৰ চলাব কাৰণে গতিকে সেইকাৰণে আজিৰ তাৰিখত কিমান প্ৰয়োজনীয় বিষয় বা ইলেক্ট্ৰিচিটিখিনি কথা আমি নিজে উপস্থাপন কৰিব পাৰোঁ আৰু দ্বিতীয়তে এটা কথা কৈছোঁ আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে কেৱলমাত্ৰ বিৰোধিতা কৰিব লাগে বুলি বিৰোধিতা নকৰোঁ এই চৰকাৰে বাধ্য কৰাইছে আমাৰ এনেধৰণৰ স্থানবোৰ গ্ৰহণ কৰিবৰ কাৰণে বা এনেধৰণৰ স্থিতিবোৰ গ্ৰহণ কৰিবৰ কাৰণে এই ভিডিঅ'সমূহ দেখাৰ পাছত আপোনাৰো হয়তো মনলৈ আহিব দহক উপকাৰ কৰাৰ চিন্তা শক্তিৰে এজন যুৱক উজ্জীৱিত কিন্তু প্ৰকৃতাৰ্থতে তেওঁৰ মানসিকতা সম্পূৰ্ণ বিপৰীত উগ্ৰ উদণ্ড অপৰাধমূলক মানসিকতা জঘন্য আদিৰ দৰে শব্দবোৰ ব্যৱহাৰ কৰিলেও যেন কম হ'ব ৰাহুল ছেত্ৰীৰ বিৰুদ্ধে তেওঁৰ বিৰুদ্ধে উত্থাপিত অভিযোগ কোনো নতুন নহয় বিশ্ববিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ হোৱা স্বত্তেও ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকৰ দায়িত্বত থকাৰ বাবে ৰাহুল ছেত্ৰীয়ে সঘনাই হোষ্টেললৈ আহি কনিষ্ঠ ছাত্ৰক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত হৈছে লক্ষণীয় যে আনন্দ নামৰ ছাত্ৰজনে কিছুদিন পূৰ্বে জ্যেষ্ঠ ছাত্ৰই চলোৱা অত্যাচাৰৰ কথা সদৰি কৰি পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰাবাসৰ ৱাৰ্ডেনলৈ এখন পত্ৰ লিখিছিল য'ত ৰাহুলসহ বহু জ্যেষ্ঠ ছাত্ৰৰ নাম উল্লেখ কৰা হৈছিল কিন্তু ৱাৰ্ডেনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে এই ঘটনাই গুৰুতৰ ৰূপ লোৱা বুলি অভিযোগ উত্থাপিত হৈছে কিন্তু কেৱল অভিযুক্ত ছাত্ৰক নিলম্বন কৰিয়েই দায়িত্ব সামৰিব নে তেওঁলোকৰ বিৰুদ্ধে আন কঠোৰ ব্যৱস্থা লোৱা হ'ব সেয়া লক্ষণীয় হ'ব নিউজ ডেস্ক ৰিপৰ্ট ভইচ 24x7